ভাই আজি ক'ব আমাৰ কালেকশ্যনছখিনি ফটাফট আপোনালোকক দেখাম এখন দেখা আছো এখন গাড়ী আপোনালোকক দেখাই আছো চাই ল'ব গ্ৰেন I10 নিয়ছ হয় দেখিবৰ কাৰণে ধুনীয়া কণ্ডিশ্যনে হৈ আছে আৰু একদম পুৰা চাই ল'ব মডেল তো এইখনৰ ডিটেইলছটো দি দিয়া ভাই এখন আপোনাৰ 2022 ৰ গাড়ী ওকে এখন আপোনাৰ 540 মান ৰাখা আছে 540 এখন 540 চাই লওক বেলেনো এখন 22 ৰ মডেল এখন আপোনাৰ 690 মান ৰাখা আছে এখন আস্কিং প্ৰাইস হয় কম হ'ব আস্কিং প্ৰাইস হয় 6,90,000 টকা আস্কিং হয় এখন 22 ৰ গাড়ী হৈ যাব নেক্সট এখন এটো কেতিয়াৰ মডেল এখন আপোনাৰ 22 ৰ গাড়ী হয় 2022 মডেল এখন আপোনাৰ এক্সপ্ৰেছো 2019 ৰ লাষ্টৰ গাড়ী 2019 ৰ লাষ্টৰ আপোনাৰ এখন 350 মান 350 আহি যাব ন এখন 350 চাই লওক 3,50,000 টকাৰ এখন আপোনালোকে পাই যাব বঢ়িয়া সো আৰু এখন দেখাই দিছো এখন দেখাই দিছো এখন আপোনাৰ বেলেনো হয় বেলেনো আপোনাৰ 2019 ৰ লাষ্টৰ গাড়ী ওকে এখন আপোনাৰ 540 মান এখন আহি যাব এখন 5,40,000 টকাত এখন আপোনালোকে পাই যাব একবাৰ ভিতৰ ইন্টেৰিয়ৰটো দেখাই দি আছো চাই ল'ব ইন্টেৰিয়ৰ খুব ধুনীয়া কণ্ডিশ্যন হৈ আছে সো চাব পাৰিছে বাকি এলয় হুইল চাই লওক কোম্পানী ফিটেড এখন আপোনাৰ গ্ৰেন I10 নিয়ছ গ্ৰেন I10 নিয়ছৰ গাড়ী 2020 আপোনাৰ এখন 4,80,000 মান এখন ৰাখা আছে এখন 4,80,000 টকাত এখন জেনুইন চলা আছে 37 জেনুইন ৰানিং চাই লওক 37,000 জেনুইন ৰানিং জেনুইন চলা আছে ইন্টেৰিয়ৰ চাই লওক ইন্টেৰিয়ৰটো দেখা দিয়ক এবাৰ বেক কেমেৰা লাগি আহে এখনত বেক কেমেৰা লাগি আহে ন হয় হয় কণ্ডিশ্যন কিন্তু একদম মানে ফাইন কণ্ডিশ্যন হৈ আছে এখনৰ মানে একদম ধুনীয়া কণ্ডিশ্যন ৰান আছে জেনুইন 37,000 ৰানিং একদম জেনুইন ৰানিং বঢ়িয়া কিমান লাষ্ট প্ৰাইস কিমান লাষ্ট এখন আপোনাৰ 480 মান ৰাখা আছে এখন অলপ কমাই দিব 4,80,000 টকা আস্কিং হয় অলপ নেগোশিয়েট হৈ যাব এৰো দেখাব চেষ্টা কৰো একদম মানে ফিটিং কণ্ডিশ্যন চাওক ধুনীয়া কণ্ডিশ্যন নতুন আহিছে একদম বলেৰো আপোনাক দেখাই দি আছো বহুতে বলেৰো বিচাৰে তো বলেৰো কণ্ডিশ্যন দেখাই দিছো একদম মানে জিগজেগ কণ্ডিশ্যন হৈ আছে বলেৰো এখন আছে FW সিৰিজ সো ভাই এইটো কথা কৈ দিয়া অলপ এখন আপোনাৰ 23 ৰ লাষ্টৰ গাড়ী এখন আপোনাৰ দামটো আহিব 8,10,000 টকা 8,10,000 হয় ৰাখা আছে 8,10,000 অলপ কিবা নেগোশিয়েট হৈ যাব ন অলপ দাম কমি যাব এইবিলাক সব আস্কিং প্ৰাইস হয় এনেকুৱা নকব চাই লব বলেৰো B6 ইন্টেৰিয়ৰটো দেখাইছো আৰু অলপ দেখাই দি আছো ধুনীয়া কণ্ডিশ্যন হৈ আছে চাই লব নতুন ক'ব গ'লে নতুন গাড়ী টাইপে হৈ আছে ইফালে আৰু চাই লওক সো এখন ব্লু কালাৰৰ গ্ৰেন I10 নিয়ছ এখন দেখাই আছো এখন চাই ল'ব এখনো ধুনীয়া কণ্ডিশ্যনে হৈ আছে তো এখনৰ মই আপোনাক ইন্টেৰিয়ৰ দেখাও চাই লওক আছে সো এখন কণ্ডিশ্যন ভাল হৈ আছে চাই ল'ব তো এখন কিমান আহি যাব এখন আপোনাৰ 19 ৰ গাড়ী হয় 2019 নিয়ছ এখন আপোনাৰ 440 মানৰ ভিতৰত যাই যাব 4,40,000 টকাত এখন আপোনালোকে পাই যাব ওকে চাই আছো এখন চাই ল'ব বলেৰো আৰু এখন আছে এখন আপোনাৰ 22 ৰ হয় 2022 চনৰ BS6 এখন আপোনাৰ 760 মান ৰাখা আছে এখন 760 এখন 760 আপোনালোকে পাই যাব চাব পাৰিছে ইন্টেৰিয়ৰ দেখাই দিছো চাই লওক 760 7,60,000 টকাত এখন পাই যাব 2022 ৰ ওকে আৰু এখন আছে 24 ৰ এখন আছে বলেৰো 2024 ৰ বলেৰো আৰু এখন আৰু 24 ৰ বলেৰো আছে এখন চাই লওক 2024 ৰ হয় বলেৰো তো এখন নতুন বলেৰো হয় এটো বেছি পুৰণি নহয় চাই লওক এই অৱশ্যে বেছি পুৰণা গাড়ী নহয় 2024 মডেল 830 ৰাখা আছে এখন আপোনাৰ 830 8,30,000 টকাত এখন আপোনালোকে পাই যাব চাই লওক 830 ইলাক যিমান দাম কৈ আছে যিখিনি গাড়ী আপোনালোক দেখালো ইতিমধ্যে সেই গাড়ীবিলাকৰ দাম সব নেগোশিয়েট মানে আপোনালোকে কৰিব পাৰিব অন টেবল নেগোশিয়েশন হৈ যাব সো এখন Alto 800 19 ৰ মডেল হয় 2019 মডেল এখন আপোনাৰ 270 মানৰ ভিতৰত যাব 2,70,000 টকাত এখন পাব ইয়াতকৈ আৰু অলপ ডিসকাউন্ট হ'ব চাই লওক 2,70,000 ভাল ডিসকাউন্ট হৈ যাব এখন সো নেক্সট আৰু ইফালে যদি মই চাও নেক্সট এখন আপোনাৰ সেন্ট্ৰ চাব পাৰিব অটোমেটিকৰ হয় এখন অটোমেটিক সেন্ট্ৰ যদি কাবাক লাগা আছিলে সেন্ট্ৰ এখন ভাল গাড়ী হয় আপোনালোকে তো জানেই বাৰু সেন্ট্ৰৰ কথা তো চাব এখন অটোমেটিক সেন্ট্ৰ তো এটোৰ ইন্টেৰিয়ৰ চাই ল'ব এখন আপোনাৰ 19 ৰ লাষ্টৰ গাড়ী হয় 2019 লাষ্ট আপোনাৰ এখন 345 মানৰ ভিতৰত যাই যাব এখন 345 ৰ এখন পাব 3,45,000 টকা 40,000 চলিছে গাড়ী অকল 40,000 জেনুইন 40,000 চলিছে তো আহি পিনে এখন চাব পাৰে ঠিক আছে আৰু এখন ডিজায়াৰ চাব পাৰিব ডিজায়াৰ আছে এখন ডিজায়াৰ আপোনাৰ 17 ৰ লাষ্টৰ গাড়ী ডিজায়াৰ 17 ৰ লাষ্টৰ হয় 17 ৰ লাষ্টৰ গাড়ী এখন চাই লওক এখন 2017 মডেল লাষ্টৰ গাড়ী হয় এখনো ক'ব গ'লে ঠিকে আছে তো এইবোৰ কিমানত আহি যাব এখন আপোনাৰ 450 ৰাখা আছে এখন 4.5 লাখ টকা হয় 4.5 লাখ টকাত এখন এনেকুৱা টাইপৰ ডিজায়াৰ আপোনালোকে VXI মডেল হয় আপোনালোকে পাই যাব ওকে সো আৰু গাড়ী আছে আৰু মই যদি দেখাও এখন ফিগো ফৰ্ড ফিগো এখন কিমান আহিব এখন 1 লাখ টকা দি দিব 1 লাখ টকাত এখন ফৰ্ড ফিগো আপোনালোকে 2011 ৰ গাড়ী 2011 গাড়ী 1 লাখ টকাত আপোনালোকে পাই যাব নেক্সট আৰু এখন চাব পাৰে আপোনাৰ এখনে হলে আপোনাৰ ক্ৰেটা 23 ৰ মডেল ক্ৰেটা চাই ল'ব আৰু এখন আপোনাৰ দামটো ৰখা আছে আপোনাৰ এখন 10,60,000
60,000 টকা এখন দাম ৰাখা 10,60,000 টকাত এখন ক্ৰেটা পাব হুইচ ইজ নেগোচিয়েবল অলপ দামটো কমি যাব মডেল হয় ফুল সানৰুফ সানৰুফ আছে টপ মডেল হয় আৰু মই এইটো দেখাই আছো আপোনালোক চাই ল'ব কন্ডিশন চাওক গাড়ীৰ কন্ডিশন একদম বঢ়িয়া হৈ আছে আৰু এখন চাব পাৰে আপোনাৰ I20 এক্টিভ এখন আপোনাৰ 18 মডেল ওকে আপোনাৰ এখন 460 মান এখন ৰাখা আছে এখন 4,60,000 টকাত এখন আপোনালোকে পাই যাব 40,000 চলিছে 40,000 চলিছে মাত্ৰ 40,000 চলিছে ওকে নেক্সট এখন XUV নেক্সট এখন আপোনাৰ XUV হয় XUV 300 হয় আপোনাৰ 19 লাষ্টৰ গাড়ী 19 লাষ্টৰ XUV 300 এখন চাই ল'ব 6,10,000 টকা ৰাখা আছে 6,10,000 টকাত এখন আপোনালোকে পাব XUV 300 চাই লওক দেখিব পাইছে 6,10,000 টকাত পাব ওকে কন্ডিশন ক'ব গ'লে ভালে হৈ আছে চাই ল'ব এখন চাব পাৰে আপোনাৰ 2018 মডেল অটোমেটিক হয় 18 হয় আপোনাৰ অটোমেটিকৰ হয় অটোমেটিক ভেৰিয়েন্ট ওকে এখন আপোনাৰ 410 মানৰ ভিতৰত যাব 4,10,000 টকাত এখন আপোনালোকে পাই যাব ওকে নেক্সট আছে ডাষ্টাৰ এখন আপোনাৰ 2015 মডেল হয় এখন আপোনাৰ মেনুৱেল হয় এখন আপোনাৰ 350 মানৰ ভিতৰত যাব 3.5 লাখ টকাত এখন আপোনালোকে জেনুইন চলা আছে 37 জেনুইন 37 চলিছে ওকে নেক্সট আৰু এখন আছে এখন আপোনাৰ সুইফট হয় 2016 মডেল 49 ৰানিং হৈছে আপোনাৰ এখন 365 মানৰ ভিতৰত যাব 365 ৰ এখন পাই যাব তো এখন আপোনালোকক এখন দেখাইছো I10 চাই লওক গ্ৰেন I10 নিয়স এখন চাওক এইটো কিমান কেনেকুৱা কি এখন আপোনাৰ 21 ৰ গাড়ী হয় আপোনাৰ এখন 5,10,000 টকা এখন ৰাখা আছে কালাৰ অৰিজিনেল কালাৰ 5,10,000 টকাত এখন পাই যাব আপোনালোকে চাই লওক কালাৰ অৰিজিনেল কালাৰ আছে কালাৰ অৰিজিনেল পেইণ্টত আছে 50,000 চলিছে গাড়ী 50,000 চলিছে 21 ৰ গাড়ী 50,000 চলিছে 2021 মডেল হয় মানে কিমান আহি যাব দামটো 5,10,000 টকা 5,10,000 টকাত পাই যাব ওকে সো নেক্সট আৰু এখন দেখা আছে এখন কন্ডিশন চাওক এখনটো নতুন গাড়ী এখন আপোনাৰ 25 ৰ মানে এক বছৰ হৈছে গাড়ীখন এক বছৰ হৈছে এক বছৰ একদম মানে দেখিলে গম পাই একদম নতুন কন্ডিশন হৈ আছে ইন্টেৰিয়ৰটো দেখা দিও চাওক কন্ডিশন চাওক ইন্টেৰিয়ৰৰ কন্ডিশন দেখিবলৈ পাইছে একদম জিগজেগ কন্ডিশন আপোনাৰ ৰানিং হৈছে এখন 12,000 চলিছে অকল 12,000 মাত্ৰ 12,000 চলিছে একদম ধুনীয়া কন্ডিশন হৈ আছে কিমান আহি যাব দামটো 870 মানৰ ভিতৰত যাব 870 8,70,000 টকাত এখন পাই যাব টাটা টিয়াগো এখন আছে টিয়াগো আপোনাৰ 21 ৰ মডেল 2021 মডেল টপ মডেলটো হয় এখন টপ মডেল 28 মান ৰানিং আছে এখন 28,000 চলিছে বেছি চলা নাই এখনৰো ইন্টেৰিয়ৰ চাব পাৰিছে খুব একদম মেইন কন্ডিশন হৈ আছে ধুনীয়া কন্ডিশন হৈ আছে নতুন গাড়ী এইবিলাক কিমান আহি যাব 2021 মডেল ন কিমান আহি যাব এইখন দাম এখন 4,10,000 টকা আহিব 4,10,000 টকাত এখন পাই যাব চাই লওক 4,10,000 টকাত ওকে আৰু এখন চাব পাৰে ডিজায়াৰ সুইফট ডিজায়াৰ এখন আছে চাই ল'ব VVT এখন চাওক সুইফট ডিজায়াৰ এখনৰো ক'ব গ'লে ৰাফ এণ্ড টাফ কন্ডিশন কিমান দাম এইবিলাক এখন আপোনাৰ 2014 মডেল 2014 মডেল আৰু এখন দামটো আহিব আপোনাৰ 2,80,000 টকা 2,80,000 টকা অলপ ডিসকাউন্ট হৈ যাব ন ওকে সো এখন I20 দেখা আছে আস্তা এখন মডেলটো আছিল এটো টাইমত এটো চাই লওক এখনৰ কন্ডিশন দেখিবলৈ পাইছে ভাল হৈ আছে কিমান আহি যাব এখন 2017 ৰ গাড়ী কালাৰ অৰিজিনেল কালাৰ আছে এখনৰ দামটো আহিব আপোনাৰ 4,40,000 টকা আহিব 4,40,000 টকাত এখন আপোনালোকে পাই যাব I20 আস্তা 4,40,000 টকা ওকে সো নেক্সট K10 এখন দেখা দি আছো Alto K10 বহুতৰ ফেভাৰিট বহুতে বিচাৰি থাকে বহুত ডিমান্ড এখন নতুন মডেল মানে আগৰ মডেলটো নহয় নতুন মডেল কিমান দিন পুৰণা এখন আপোনাৰ 1 বছৰ হোৱাই নাই এখন 1 বছৰ হোৱা নাই ন 7 মাহ মান হৈছে 7-8 মাহ মান হৈছে 7-8 মাহ হৈছে 1 বছৰ হোৱা নাই কিমান আহি যাব এখন 4,60,000 মান আহিব 4,60,000 460 এখন আপোনালোকে পাই যাব অলপ ডিসকাউন্ট হৈ যাব 7 মাহ পুৰণি এখন হয় অলপ ডিসকাউন্ট হৈ যাব নেক্সট আৰু দেখা আছো সুইফট চাই ল'ব সুইফট ডিজায়াৰ আছে সো এখন কিমান আহি যাব এখন আপোনাৰ ZXi হয় টপ মডেলটো পুশ বটন আছে এখনত ওকে এখন আপোনাৰ 5,10,000 টকা এখন 5,10,000 অটোমেটিকৰ হয় অটোমেটিক 5,10,000 টকাত এখন আপোনালোকে পাই যাব আপোনাৰ পুশ বটন আছে ZXi এখন দামটো আহিব 5,10,000 টকা 5,10,000 হয় অটোমেটিক 510ত এখন পাই যাব 5,10,000 ৰানিং আছে আপোনাৰ 30 প্লাস আছে ৰানিং আৰ্মিৰ গাড়ী আছে 30 প্লাস বেছি চলা নাই 1000 কিলোমিটাৰ চলিছে মাত্ৰ প্লাস আৰু 30,000 প্লাস ওকে সো নেক্সট এখন চাব পাৰে আপোনাৰ ডিজায়াৰ 21 ৰ হয় অটোমেটিকৰ হয় এখন আপোনাৰ 6,20,000 টকা এখন ৰাখা আছে 6,20,000 এখন ৰাখা আছে অলপ মানে ডিসকাউন্ট হৈ যাব ন হয় ওকে ঠিক আছে মই আৰু এখন ক্ৰেটা দেখা আছো আপোনালোকক এখন হোৱাইট কালাৰৰ ক্ৰেটা চাই ল'ব আৰু এখন ক্ৰেটা আছে যদি কাবাক লাগে চাব পাৰে এখন কি এনেকুৱা কি হয় কৈ দিয়া অলপ এখন আপোনাৰ কেটা 21 মডেল হয় এখন আপোনাৰ নতুন আজি আহিছে গাড়ী এখনৰ আপোনাৰ এতিয়ালৈকে দাম ৰখা হোৱা নাই ন ঠিক আছে ফোন কৰিলে গম পাই যাব ওকে সো বন্ধুসকল আপোনালোকে দেখিবলৈ পাই আছে ইয়াতে ৰেবা অটোত যিখিনি কালেকশ্যনছ আছে আজি গোটেইখিনি আপোনালোকক মই দেখাই আছো সো ইয়াৰ পৰা যদি আপোনালোকে গাড়ী লয় আপোনালোকে ৰিফাইনেন্স হৈ যাব ৰিফাইনেন্সৰ সুবিধা আছে আৰু ৰিফাইনেন্স গাড়ীৰ দাম যোনটো হয় সেইটোৰ আপুনি 40-45% ডাউন পেমেণ্ট দিলে
আপোনালোকে বঢ়িয়াকৈ গাড়ী দিব পাৰিব। আৰু যদি আপোনালোকৰ চিভিল ভাল আছে তেতিয়াহ'লে 30% মান डाउन पेमेंट দিলেও আপোনালোকে ইয়াৰ পৰা গাড়ী নিব পাৰিব। और अगर हम लोग का भाई लोग कोई मेघालय से दिख रहा है, शिलोंग मेघालय है, अरुणाचल ईटानगर वहाँ से देख रहा है, अगर आप लोग को थार चाहिए तो थार भी मिल जाएगा आप लोग को। और यहाँ पे आप लोग आराम से आके टेस्ट राइड करके यहाँ से व्हीकल ले सकते हैं। यहाँ पे आके ऑन टेबल नेगोशिएट भी हो जाएगा, जितना दाम यहाँ पे बोला है इस वीडियो में उससे थोड़ा नेगोशिएट भी हो जाएगा।